12 মানুহৰ মৃত্যু ইতিমধ্যে হৈ গৈছে আজি এই প্ৰতিবেদন আপোনালোকক সম্পূৰ্ণৰূপে চাব মই কৈছো নহয় 12 জন মানুহ ইতিমধ্যে এই স্থানৰ পৰা ইহলিলা ত্যাগ কৰিছে এখন পৃথিৱী এৰি গুচি যাবলগীয়া হৈছিল আৰু সম্পূৰ্ণ চৰকাৰৰ অবহেলাৰ কাৰণে আজি এই 12 জন মানুহ এইখন পৃথিৱীৰ পৰা গুচি যাবলগীয়া হৈছে আজিও এজন মৃত্যু হৈছে আপোনালোকক পুনে পুনে আমি সেইখন স্থানত লৈ যাম আৰু চৰকাৰক জবাবদিহি কৰিবলৈ আপোনালোকে অন্ততপক্ষে এই ভিডিওটো বেছিতকৈ বেছি শ্বেয়াৰ কৰিব আমি পুনে পুনে সেইখন ঘৰত গৈ উপস্থিত হ'ম এয়া শিবিৰৰ সাংমাজি শিবিৰৰ দৃশ্য আৰু আমি আপোনালোকক পুনে পুনে দেখুৱাম এইখন ঘৰৰ পৰা আজি এইখন ঘৰৰ পৰা এজন মহিলা মৃত্যুবৰণ কৰিছে ইহলীলা ত্যাগ কৰিছে আৰু এয়া চাওক এইখন ঘৰৰ পৰা আৰু ইতিমধ্যে চৰকাৰৰ অৱহেলাৰ কাৰণে আকৌ কৈছো চৰকাৰৰ অৱহেলাৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষৰ অৱহেলাৰ কাৰণে ইয়াত এজনৰ পিছত এজন শিশু মহিলা বৃদ্ধ সকলো আজি মৃত্যুবৰণ কৰিবলগীয়া হৈছে এখন ঘৰৰ পৰা আজি এগৰাকী মহিলা ইতিমধ্যে জানাজা সম্পূৰ্ণ হৈ গৈছে আৰু আপোনালোকক আমি পুনে পুনে সেইখন ঘৰৰ দৃশ্য দেখুৱাইছো আৰু কিমানজন লোক ইয়াৰ পৰা মৃত্যুবৰণ কৰিছে কিমানজন লোক ইহলীলা ত্যাগ কৰিছে আপোনালোকক এবেলা অকণমান সৰ্বমুঠ কিমানজন মানুহ এইখন চাংমাজিৰ পৰা এইখন অস্থায়ী শিবিৰৰ পৰা ইহলীলা ত্যাগ কৰিছে চাওক ইয়াতে আমাৰ অহা হ'ল 11 মাহ আচ্ছা 11 মাহৰ ভিতৰত 13 জন মানুহ আমাৰ ঢুকালে এজন মানুহ আমাৰ জাঞ্জু ফাৰ্ষ্টত আমাক উচ্ছেদ কৰাৰ পিছত মৰিলে আৰু 12 জন মানুহ আমাৰ ইয়াত আহি পেলাই মৰিলে কেনেকৈ মৰিলে খালী পইচাৰ অভাৱত আৰু ডাক্তৰৰ অভাৱত বেমাৰত মৰিলে ঔষধৰ অভাৱত মানে 10 টকা নাই তেওঁলোকৰ ঔষধ ডক্তৰ দেখুৱাবলৈ এইখন ঘৰৰ পৰা আজি ৰাতিপুৱা আপোনালোকৰ কি হয় ছোৱালী কিমান বয়স কিমান হ'ব 22 বছৰ বয়সৰ এগৰাকী ছোৱালী যুৱতী ইহলীলা ত্যাগ কৰিছে জনাজা শেষ হ'ল জনাজা কেতিয়া হ'ল 12টাৰ পিছত আৰু এইখন ঘৰৰ পৰা এয়া চক মাত্ৰ মূৰৰ সমান এখন জুপুৰিৰ পৰা আজি ৰাতিপুৱা এগৰাকী যুৱতীয়ে ইহলীলা ত্যাগ কৰিছে আৰু বাৰে বাৰে এশ নিউজ আমি ইয়াৰ পৰা সম্প্ৰচাৰ কৰিছোঁ কিন্তু চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ কোনো কাণসাৰ নাই গতিকে আৰু কিমান মৃত্যুৰ কিৰিলি আমি দেখিবলগীয়া হ'ব আমাৰ চকুৰ সন্মুখতে আমি কফন তেওঁলোকৰ কাৰণে আমি ডবকাৰ পৰা আহি লৈ আহিবলগীয়া হ'ব আমাৰ চকুৰ সন্মুখতে আমি কিমান দাফন কৰিম আৰু ইয়াত শিশু কেইটা হেৰি হৈছে শিশু 7টা 8টা শিশু মৰিলে 8টা শিশু আৰু কিমান শিশুক নিজ হাতেৰে দাফন কৰিম আৰু কিমান কৰিম বিভাগীয় কৰ্তৃপক্ষক অসম চৰকাৰক আমি কৰজোৰে আহ্বান জনাইছোঁ আপোনালোকে বিহিত ব্যৱস্থা লওক আপোনালোকে উচ্ছেদ কৰিছে কোনেও আপত্তি কৰা নাই চৰকাৰী মাটি আপোনালোকে খালী কৰিছে অবৈধ বেদখলমুক্ত কৰিছে কোনো আপত্তি কৰা নাই কিন্তু এইখিনি মানুহতো এইখন ভাৰতৰে হয় এইখন অসমৰে হয় তেওঁলোকতো বিদেশৰ নহয় তেওঁলোকে কৈছে এইজন ব্যক্তিয়েও কৈছে ইয়াত যিসকল দেখিছে তেওঁলোকে কৈছে আমি যদি বাংলাদেশী আমাক গুলিয়াই মাৰক আৰু আমি যদি ভাৰতীয় আমি যদি অসমৰ হওঁ তেনেহ'লে আমাক তেওঁলোকে সংস্থাপন দিয়ক হয় গুলিয়াই মাৰক নহ'লে সংস্থাপন দিয়ক নহ'লে আমাৰ কিমান শিশু আৰু এইবোৰ ৰুমত আপোনালোকে চিন্তা কৰক এইবোৰ ৰুমত যেতিয়া বৰষুণ দিয়ে ইমানলৈকে পানী হয় আৰু পানীৰ মাজত যেতিয়া শিশুবোৰ থাকিবলগীয়া হয় বিভিন্ন বেমাৰত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰিবলগীয়া হয় আৰু মই আমি পোনে পোনে দেখুৱাম এয়া চাওক এইবোৰে হ'ল অকণমান আহক এইবোৰ চাওক ইয়াত তেওঁলোকৰ ঘৰ আৰু এইখন চাওক আপোনালোকক আমি দেখুৱাইছোঁ এয়া চাওক এইবোৰত থাকিবলগীয়া হয় এইবোৰত এয়া চাওক এইবোৰত ওপৰত ব্লেংকেট দি তেওঁলোকে হেৰি কৰিছে ব্লেংকেটে কেতিয়াবা বৰষুণক ৰখাব পাৰিব জানো নোৱাৰে এইবোৰত থাকি আজি শিশু মৃত্যুবৰণ হ'বলগীয়া হৈছে এয়া চাওক আপোনালোকক আমি দেখুৱাইছোঁ সেয়ে চাওক এইয়া চাওক এইবোৰে দৃশ্য হ'ল গতিকে এইয়া চাওক আপোনালোকক আমি দেখুৱাইছোঁ এইয়া চাওক এই এখন লেট্ৰিন হয় বাথৰুম হয় আৰু এখন ঘৰ হয় অৰ্থাৎ পাকঘৰ আৰু লেট্ৰিন একেই তেনে এটা স্থানত তেওঁলোকে থাকিবলগীয়া হৈছে আপোনালোকে যিমান সম্ভৱ অন্ততপক্ষে ভিডিঅ'টো শ্বেয়াৰ কৰি আন্তঃজনক চোৱাৰ সুবিধা দিব আৰু আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ অকণমান আগুৱাই আহক দাদা আমি দেখুৱাম এইয়া চাওক এইবোৰ শিশুক ডাইৰেক্ট দেখাব নোৱাৰি তথাপি আমি দূৰৰ পৰা যিমান শিশু আছোঁ এইবোৰ থাকিবলগীয়া হৈছে এয়া চাওক পানী আৰু গেলা পানীৰ লগত মিলি থাকিবলগীয়া হৈছে এইবোৰত থাকিবলগীয়া হৈছে গতিকে বিভাগীয় কৰ্তৃপক্ষক আমি অনুৰোধ জনাইছোঁ আপোনালোকে বিহিত ব্যৱস্থা লওক যদি নলয় তেন্তে অন্ত মানে আৰু চকুৰ সন্মুখত এই যে বৰষুণ আহিব বৰষুণত কিমান শিশু মৃত্যু হ'ব নাজানো।